অখিল গগৈ ডাঙৰীটো কালি আহিছে গতিকে বিধানসভাৰ প্ৰচিডিংবিলাক তেখেতে চাওক আমি অসমৰ হকে অসমীয়াৰ হকে মাতিছোঁ না কি মাতিছোঁ আৰু তেখেতে কি মাতি আছে পঢ়া শুনা কৰা মানুহ বিধানসভাৰ লাইব্ৰেৰীত সোমাই তেখেতে চাব পাৰে আমাৰ ডিবেটবিলাকত যে আমি অংশগ্ৰহণ কৰিছোঁ আমি অসমৰ স্বাৰ্থৰ হকে মাতিছোঁ নে স্বাৰ্থৰ বিৰুদ্ধে মাতিছোঁ তো অখিল গগৈ ডাঙৰীয় চৰ্চাপৰি মেটাৰত নিমাত ডিপ বৰ্ডৰ মেটাৰত নিমাত এন আৰ চিৰ মেটাৰত নিমাত গতিকে অখিল গগৈ কি কৈ আছে নকৈ আছে সেইটো লুক আউট নহয় ইমান শক্তি তেখেতে দেখালে নিজৰ দল ৰেজিষ্ট্ৰেশ্যন তেখেতে কৰাব নোৱাৰিলে আমিতো দুহেজাৰ ছয়ৰ পৰা বিধানসভাত আছোঁ অখিল গগৈ ডাঙৰীয়াতো কালি আহিছে বিধানসভাত গতিকে বিধানসভাৰ মই তেখেতো পঢ়া শুনা কৰে পঢ়া শুনা কৰা অলপ পঢ়া শুনা কৰা মানুহ বিধানসভাৰ লাইব্ৰেৰীত সোমাই তেখেতে চাব পাৰে আমাৰ ডিবেটবিলাকত যে আমি অংশগ্ৰহণ কৰিছোঁ আমি অসমৰ স্বাৰ্থৰ হকে মাতিছোঁ নে স্বাৰ্থৰ বিৰুদ্ধে মাতিছোঁ আজি চৰ চাফৰিৰ কথা হৈছে অখিল গগৈৰ মুখ বন্ধ আজি গুৱাহাটী আপোনাৰ পাহাৰত মানুহক ৰিহেবিলেট কৰিব ইণ্ডিজনিয়াছ শব্দ হৈছে তেখেতে ফূৰ্তিত জঁপিয়েই আছে কিন্তু ইণ্ডিজনিয়াছ কাক ক'ব বিচাৰিছে এছাম মানুহক সেইসকল ভাৰতীয় সেইসকল অসমীয়া ডেৰশ বছৰ পুৰণি নথি পত্ৰ থকাৰ পিছতো অসমৰ এটা জনগোষ্ঠীক ইণ্ডিজনিয়াছ বুলি নকয় নামানে কিন্তু অখিল গগৈ ডাঙৰীয়াই ইয়াত নিমাত চৰ চাফৰি মেটাৰত নিমাত ডিপ বৰ্ডৰ মেটাৰত নিমাত এন আৰ চিৰ মেটাৰত নিমাত এই চহৰত স্কুল নাই কলেজ নাই ইউনিভাৰ্চিটি ঠিক ঠাক মতে নাই এইসকল অধিকাৰ পোৱা নাই এই কথালৈ নিমাত গতিকে অখিল গগৈ কি কৈ আছে নকৈ আছে সেইটো লুক আউট নহয় মই কৈছোঁ যে আমি দুহেজাৰ ছয়ৰ পৰা বিধানসভাত আছোঁ এতিয়ালৈকে আছোঁ আৰু থাকিম অখিল গগৈ ডাঙৰেটো কালি আহিছে গতিকে বিধানসভাৰ প্ৰচিডিংবিলাক তেখেতে চাওক আমি অসমৰ হকে অসমীয়াৰ হকে মাতিছোঁ না কি মাতিছোঁ আৰু তেখেতে কি মাতি আছে গতিকে এই কথা বতৰাবিলাক তেনেকৈ ক'ব নালাগে বিধানসভাত ডেইলি আমাৰ দুই চাৰি পাঁচজন আমি ষোল্লজনৰ দুই চাৰি পাঁচ সাত দজনে আমি পাৰ্টিচিপেট কৰি আছোঁ ডেইলী চাহ বাগানৰ পৰা আৰম্ভ কৰি বিভিন্ন জাতি জনগোষ্ঠীৰ ডেভলপমেণ্টৰ কথা আমি কৈ আছোঁ অসমত আমি বাজেটত আজি ইণ্ডাষ্ট্ৰিৰ কাৰণে চেটআপৰ কাৰণে বিশেষ একো পইচা নাই এইটো আমাৰ কাৰণে কৈছোঁ নেকি অসমীয়া জনতাৰ কাৰণে কৈছোঁ অসমীয়া ল'ৰা ছোৱালী শিক্ষিত যুৱক যুৱতীৰ চাকৰি ব্যৱস্থা চৰকাৰী কৰিব নোৱাৰোঁ আনলেছ এটা ইণ্ডাষ্ট্ৰি চেটআপ হ'ব লাগিব কিন্তু এই বাজেটত যদি হোৱা নাই আমি জোৰদাৰ বাবে কথা বতৰাবিলাক উখাপন কৰি আছোঁ এই কথাটো আমাৰ শ্ৰীৰাজ্যোতি নাজন ডাঙৰীয়া যদি কৈছিল অখিল গগৈয়ে ডেইলি বাহিৰত আহি এ আই ডি এফ সাম্প্ৰদায়িক এনেকুৱা ধৰণৰ কিছুমান কথা কৈ থাকে গতিকে বিজেপিৰ লগত সুৰ মিলাই তেখেতৰ এই কথা বতৰাবিলাক যোৱা ইলেকশ্যনত আমি একেলগে বিজেপিৰ বিৰুদ্ধে ফাইট দিলোঁ কংগ্ৰেছ এ আই ডি এফ চি পি আই চি পি এম আৰু সৰু সুৰা দুই এটা দল তাতে তেখেতক বহুত ইনভাইট কৰিছিল কংগ্ৰেছৰ ফাৰৰ পৰা আমিও আহ্বান দিছিলোঁ নাই তেখেতে অকলে ইলেকশ্যন খেলিলে কেতিয়া আনিলে তেখেতে অকলে ইলেকশ্যন খেলি ইমান শক্তি তেখেতে দেখালে নিজৰ দল ৰেজিষ্ট্ৰেশ্যন তেখেতে কৰাব নোৱাৰিলে ইণ্ডিপেণ্ডেণ্ট ইলেকশ্যন খেলি তেখেতে এটা চিটে জিকিল হয়তো একেলগে মিলি খেলিলে কি যে পাঁচ সাতজন মেম্বৰ তেখেতৰ থাকিলেহেঁতেন আজি টাইমৰ কাৰণে তেখেতে চিঞৰি আছে আমিও কওঁ অখিল গগৈ বিধানসভাত মাতক অসমীয়াৰ কাৰণে মাতক চব জাতি জনগোষ্ঠীৰ কাৰণে মাতক দুই মিনিট তিনি মিনিট টাইম পাই আজি তেখেতৰ পাঁচজন সদস্য আহিলে পোন্ধৰ বিছ মিনিট টাইম পালেহেঁতেন সেইটো তেতিয়াই এই ইলেকশ্যনত যদি একেলগে মিলিজুলি ইলেকশ্যন খেলিলেহেঁতেন কিজানি অখিল গগৈ আজি পাঁচজন সাতজন মেম্বাৰ আহিলেহেঁতেন সেই কথা বতৰাবিলাক অখিল গগৈ নকৰি আচল কথা হ'ল কি অখিল গগৈ ভাবিছে ধুবুৰী গোৱালপাৰা বৰপেটা নগাঁও মৰিগাঁও বৰাক এই মানুহবিলাকৰ মন কমল অন্তৰ কমল মই তাতে গৈ অলপ জাগা বনাব পাৰোঁ নেকি ইউ ডি এফক অলপ সাম্প্ৰদায়িক কৈ দিলে এই মানুহখিনি মোক আঁকোৱালি ল'ব নেকি আপুনি এই মানুহখিনিৰ কথা কওক না এই মানুহখিনিৰ সমস্যালৈ আপুনি যুঁজক না তেখেতে তেখেতক কি ক'ব তেখেতে আৰু যোৱাবেলি ইলেকশ্যন এনেকুৱা এটা ইলেকশ্যন হ'ল মই নকওঁ যে তেখেতে বিজেপিক হেল্প কৰিছে আপোনালোকে বহুতেই এই ধৰণৰ কথা কৈ আছে তেখেতে যদি আমাৰ যিটো গঠবন্ধন আছিল ইয়াত অংশগ্ৰহণ কৰিলে আৰু শক্তি বাঢ়িলেহেঁতেন লুৰিণ যদি আহিলে আৰু শক্তি পাৰিলেহেঁতেন তেখেতসকলেও দুজন একেলগে খেলিব বুলি কৈও অখিল গগৈ আৰু লুৰণ যদিও একেলগে খেলিব নোৱাৰিলে তেখেতসকলেও পৃথকে পৃথকে ইলেকশ্যন খেলিলে এইবাৰ ইলেকশ্যন আহি আছে বা ইলেকশ্যন খেলি দেখক তেখেতসকলে একত্ৰিত হৈ থাকক বিজেপিৰ বিৰুদ্ধে আমি ডে ৱানৰ পৰা মাতিছোঁ আজিও মাতিম আপোনাৰ চৰকাৰ এটা চৰকাৰ এটা যেতিয়া ভাল কাম এটা কৰে সদায় আপুনি বিৰোধিতা কৰি থাকিব নোৱাৰে কোনোবা এটা ভাল কাম কৰিলে এতিয়া সাংবাদিক বন্ধুসকলৰ কাৰণে কিবা ভাল এটা মেছেজ যদি গভমেণ্টে লয় সেইটো আমি এইটো ছাপৰ্ট ক'ব লাগিব ক'ব লাগিব এতিয়া লাভলীনাৰ কাৰণে আজি গভৰ্ণমেণ্টে এটা প্ৰস্তাৱ আনিছে সেইটো আপুনি বিৰোধ কৰিব নেকি অখিল গৈ কৰিব পাৰে আমি নকৰোঁ লাভলীনাৰ কাৰণে উৎসাহিত কৰাৰ কাৰণে চৰকাৰে এটা বিজে বিল আনিছে বিজেপি চৰকাৰ হ'ব পাৰে ইয়াত আমি একমত কিন্তু বিজেপি চৰকাৰৰ এজ এ হ'ল যিটো আপোনাৰ কাৰ্যসূচী তেখেতসকলৰ সেইখিনি কিন্তু বহুত সময়ত তেখেতসকলে সাম্প্ৰদায়িক খেল খেলি আছে আজি মাদ্ৰাছাবিলাক বন্ধ কৰিছে আপোনালোকে দেখিছে যোৱা বছৰ কি কথা কৈ মুখ্যমন্ত্ৰী মাদ্ৰাছা বন্ধ কৰিল আপোনাৰ ইয়াতে ৰিলিজিয়াছ ইডুকেশ্যনৰ শিক্ষা দিয়া হয় ৰিলিজিয়াছ ইডুকেশ্যন এণ্ড কালচাৰ এইবাৰ বাজেটত কি আনিছে ইণ্ডিজিনিয়াছ ফেথ এণ্ড কালচাৰৰ নামত এটা ডিপাৰ্টমেণ্ট সুকীয়াকৈ খুলিছে এশ কোটি টকা ধাৰ্য কৰিছে ইয়াত আপত্তি নাই আমাৰ ইণ্ডিজিনিয়াছ ফেদ আৰু কালচাৰৰ প্ৰসাৰ আৰু প্ৰসাৰ প্ৰচাৰৰ কাৰণে এশ কোটি নহয় পাঁচশ কোটি দিয়ক আপত্তি নাই কিন্তু আৰু এটা কালচাৰ আৰু এটা ফেট য'ত ইজুকেশ্যন শিক্ষা হৈছিল সেইটো কিয় বন্ধ কৰিলে আপুনি ডেৰশ বছৰৰ পৰা চলি আছিল গতিকে এই চৰকাৰক আপুনি সাম্প্ৰদায়িক নকয় কি ক'ব বিজেপিক অ' মোৰ পাৰ্চনেল অপিনিয়ন দলৰ মজিয়াত সিদ্ধান্ত অহা নাই তেখেতৰ এইটো ভাল মানে বক্তব্যটো ভাল এতিয়া ইনটেনশ্যন কি আছে মই নাজানো আদাৰ দেন বিজেপি সব একত্ৰিতভাৱে ফাৰী দিলে শক্তিটো আৰু বেছি হ'ব গতিকে এই চাৰিটা চিটত যদি বিজেপিৰ বিৰুদ্ধে খেলি যদি জিকিব পৰা যায় তেনেকুৱা এটা ষ্ট্ৰেটেজি যদি কৰিব পৰা যায় ভাল কথা এনেকুৱা যদি কথা কোনোবা কৈছে পজিটিভ কথা কাইলৈ ঈদ গোটেই অসমবাসীলৈ মই ঈদৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ এইটো ঈদ অফ ছেক্ৰিফাইচ গতিকে এটা শান্তিৰ বাতাবৰণ আহক মই গোটেই অসমবাসীলৈ এইটো কিন্তু দুটা বছৰৰ পৰা আপোনালোকে তিনি ইট ইজ ফৰ্থ নাম্বাৰ ঈদ হ'ব আমি প্ৰটকলৰ মাজেদি পাৰ কৰি আছোঁ মই গোটেই অসমবাসীকো অনুৰোধ কৰিম যিটো আপোনাৰ প্ৰশাসনৰ ফালৰ পৰা যিটো গাইডলাইন দিয়া আছে সেই গাইডলাইন আমি ফল' কৰিব লাগে গাইডলাইন ভংগ কৰিব নালাগে ঈদৰ নামত আমি চোতালতো পৰিব পাৰিম ঘৰতো পৰিব পাৰোঁ আৰু আমাৰ যিটো কুৰবানী চেক্ৰিফাইচ প্ৰশাসনে যেনেকুৱা য'ত যেনেকৈ নিৰ্দেশনা দিছে তেখেতসকলক সহযোগ কৰিব লাগে আৰু আমি যিটো বিভিন্ন জাতি জনগোষ্ঠীৰ লগত একেলগে থাকোঁ গতিকে বেলেগৰ চেণ্টিমেণ্টৰ প্ৰতিও আমি অলপ লক্ষ্য ৰাখি সংযম হ'ব লাগে আৰু আমি এই ঈদ অফ ছেক্ৰিফাইচটো পালন কৰিব লাগে